Rajot Punor is on ABT Hodos of Griptar, Bilasipara, Nair Algar, Pora, Griptar Husa Abdu Sukurali, Duburi, Hodor Tanat, Marathon Jera Abdu Sok, Al Qaeda, Hosuki Hongkot on ABT Hodos Abdu Maligar John, Jotor Pra, Mukti Pabo, Mohanagar Bakia, Taisagosa Mukoli Hobo, Maligar, Uron Ketu, Hong Kode, Palaketra, Taiuzito, Luko Koila, Dibo Honusora, Mukomotri, Himonta Visto Horma Gukona. Rajor Protikon, Bijala Prathanola, Hika, Vivagor, Kotu Nidekona, Deva, Peter, B.A. degree, Toka, Hikoko, Talika, Dakilo Nide, Wa degree, Sakorikora, Hokolok, Sinakora, Rabbi Hika, Vivagor in Nidekona. Pakistan or Prakton, Prathanmonti, Imran Khan of Griptar, Kuhagar, Kelenkari, Gusor, Griptar, Imran Khan, Dinibusor, Karadondor, Logote, Eklak, Pakistani Mudra, Zorimona, Griptar, Logelege, Imran Khan or Hang Hot Pot Kharis. Duburi, Goripura, EPDCL or Kormosari, Akromon or Kotonar, Mul of Hizukta Griptar, Balazan or Oke Griptar, Kore Mul of Hizukta Hafizur Romano, Getialeke Kotonar Jorito, Paz John of Griptar. Kokrajhar Kendriya Protiraksha Mantri Rajnath Singh, Duran Kapur Uddhoni Anusthanot Ongsho Mantri Goraki, Rajnath Singhok Adoroni, Mukhyamantri Dr. Himanta Biswa Sarma. Namaskar, evening headlines. Swagatam aru studio. Ma paporiyar pratham tu khobor. Bilasipara durghotona grosto jontro salichona. Dukhon naor songhorhot ahoto ejon jatri. Gorang noy kothaldi par khatore ghoton songhorito hoise. Gurutor bhabe ahoto lokjonok haspatalot bhorti korwa hoise. Oityadhik hamogri bujar bhabe ei durghotona songhorito hoy. Prothomoti pran rakha pray hotadhik jatri. Camera bondi hoise nao durghotonar drishyo. Punorbar koisu. Bilasipara durghotona grosto hoise jontro salichona nao. Dukhon naor songhorhot ejon jatri Jutima Sokroboti phone to get Hongzuk to Hose out exam. Jutima Sokroboti, Potom Kotato Hose, Dukona, Hongor, just a camera bondi, say, hear me the Kaisu. Kinde, do you call not a Kiman Hongkong Zatria seal? It do got not as on look a hot of Wablikosa, Arukiba Hoseniki, Tarupori Karon to Kia seal, like that, Hamogri Musa, Bohon Korapi, Karoniki. যিটিমা সক্রপতি হৈতে আমাৰ সংযোগ বিচ্ছিন্ন হৈছে কিন্তু আমি ঘটনা সন্দৰ্ভত পুনৰবাৰ কৈছো যেটো আমাৰ হাতত এক্সক্লুসিভ বিজনেছ আছে আমি দেখুৱাইছো দুখন কৈ নাও এই দুয়োখন নাওত অত্যাধিক লোক আছে ইয়াত যথেষ্ট সংখ্যক যাত্ৰী লৈ আহা হৈছে নাওখনৰ বহন ক্ষমতা যিমান তাতকৈ অধিক যাত্ৰী আছে এই নাওখনৰ কেৱল হিয়াই নহয় যাত্ৰী বুলি নহয় তাত বস্তাই বস্তাই সামগ্ৰী আছে যিবোৰ সামগ্ৰী
উজন বহুত আৰু এই সামগ্ৰী সমূহ হত কৈ এই নাও দুখনৰ বহন ক্ষমতা কম গৰিকে এনে ধৰণৰ অত্যাধিক সামগ্ৰী বুজাই কৰি অনাৰ বাবে এই দুৰ্ঘটনাটো সংঘটিত হৈছে প্ৰথম অপি যেটো পাৰঘাটত হোৱাৰ বাবে ইয়াত যথেষ্ট সংখ্যক লোক থকাৰ পিছতো এজন লোক আহত হৈছে বাকীখিনি সৌভাগ্যক্ৰমে তেওঁলোকে ৰক্ষা পৰিছে তেওঁলোকে সেই ঠাইখিনিত পানী কিছু কম আছিল বাবে তেওঁলোকে নামি আহিবলৈ সহজ হৈছে আৰু এই মুহূৰ্তত আমি জ্যোতিময় চক্ৰৱৰ্তীৰ সৈতে পুনৰ এবাৰ সংযোগ স্থাপন কৰিছোঁ তেওঁৰ পৰা আমি অধিক জানিম জ্যোতিময় হয় নিশ্চয়কৈ পাপৰি এই যি কেমেৰাত যে দৃশ্য বন্দী হৈছে আচলতে যন্ত্ৰচালিত নাৱৰ যি দুৰ্ঘটনাৰ কথাটো হেল্ল' হয় হয় জ্যোতিময় চক্ৰৱৰ্তী আপুনি মোক শুনা পাই আছে মই আপোনাৰ পৰা পুনৰ এবাৰ জানিব বিচাৰিম যিটো দুৰ্ঘটনা সংঘটিত হৈছে জ্যোতিময় এই দুৰ্ঘটনাটো অত্যাধিক তাত সামগ্ৰী কঢ়িওৱাৰ বাবে সংঘটিত হোৱা বুলি কোৱা হৈছে কোন ঠাইত মানে কিমানখিনি পানীৰ পৰা মাজত যিহেতু পাৰঘাটত সংঘটিত হৈছে আৰু কিমান সংখ্যক লোক আহত হৈছে হয় নিশ্চয়কৈ পাপৰি যদি আপুনি মোক শুনি পাই আছে এই মুহূৰ্তত বিলাসীপাৰা গৌৰাং নৈ কাঠালদি পাৰঘাটত এই ঘটনা সংঘটিত হৈছে আৰু স্থানীয় লোকে যিটো অভিযোগ কৰিছে অত্যাধিক মাল বস্তু বাহানি লোড কৰাৰ কাৰণে নাওখনত এই দুৰ্ঘটনা হৈছে তথাপি বহু লোকৰ প্ৰাণ ৰক্ষা হৈছে বহুখিনি লোক আছিল তাতে আৰু এই সমগ্ৰ ঘটনাটো গৌৰাং নৈৰ যি কাঠালদি ঘাট আছে বিলাসীপাৰাৰ মহকুমাৰ কাঠালদি পাৰঘাটত এই ঘটনা সংঘটিত হৈছে যদি যিহেতু দুৰ্ঘটনাটো পাৰৰ ওচৰে পাজৰে সংঘটিত হৈছে ঘাটৰ ওচৰে পাজৰে সেইকাৰণে প্ৰথমে বহু লোকৰ প্ৰাণ ৰক্ষা হৈছে কিন্তু ইয়াৰ যদি মাছ নদী তেতিয়াহ'লে বহু মানুহৰ ক্ষয়ক্ষতি হোৱাৰ সম্ভাৱনা থাকিলে আৰু এই নাৱৰ আচলতে অত্যাধিক সামগ্ৰী কঢ়িওৱাৰ কাৰণে এনেধৰণৰ সংঘটিত ঘটনা সংঘটিত হৈছে বুলি স্থানীয়লৈকে জানিবলৈ দিছে জ্যোতিময় চক্ৰৱৰ্তী আপোনাক ধন্যবাদ জনাম এই মুহূৰ্তত আমি পুনৰ এবাৰ সেই এক্সক্লুচিভ ভিজুৱেলছ দেখুৱাইছোঁ কেনেকৈ এই ঘটনাটো সংঘটিত হৈছে এয়া সৌভাগ্যক্ৰমে পানীৰ পৰা কিছু যিহেতু কিছু আঁতৰত পাৰতে আছিলে গতিকে বিশেষ ক্ষয় ক্ষতি হোৱা নাই এজন লোক গুৰুতৰভাৱে আহত হৈছে আৰু তেওঁক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে পুনৰ এবাৰ কৈছোঁ কাৰণ হৈছে এটাই যে দুয়োখন নাওতে অত্যাধিক বোজা তাত কঢ়িয়াই অনা হৈছিলে বহুখিনি সামগ্ৰী তাত অনা হৈছিলে যাৰ বাবে এই দুৰ্ঘটনাটো সংঘটিত হ'ল আন এটা ব্ৰেকিং নিউজ ৰূপহীহাটত ধন সংগ্ৰহ কৰোৱাই নিলম্বিত হ'ল আৰক্ষী বিষয়া আমবাগান আৰক্ষী চকীৰ অ'চি হেমন্ত কলিতাক নিলম্বন কৰা হৈছে গৰু গাড়ীৰ পৰা ধন সংগ্ৰহ কৰাইছিল হেমন্ত কলিতাই ধন সংগ্ৰহত নমাইছিল গৃহৰক্ষী জোৱান হিফজুৰ ৰহমানক ধন সংগ্ৰহ কৰা গৃহৰক্ষী জোৱান হিফজুৰক বৰ্খাস্ত কৰা হৈছে কেমেৰাত বন্দী হৈছিল গাড়ীৰ পৰা ধন সংগ্ৰহৰ দৃশ্য বাতৰি সম্প্ৰচাৰৰ পিছতে হেমন্ত কলিতাক নগাঁও এছ পিয়ে নিলম্বন কৰিছে এতিয়া কথা হৈছে যে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে বাৰম্বাৰ এটা কথা কৈ আছে যে আৰক্ষীৰ মাজত যি এনেকুৱা ধৰণৰ এনেকুৱা যিখিনি অসৎ কাৰ্য ঘটি থাকে সেয়া যাতে পুনৰ নহওক এক সংশোধন আনিবলগীয়া আছে আৰক্ষীৰ মাজত আৰক্ষী বিভাগটোত বাৰম্বাৰ কৈছে টুইট কৰিছে টুইটতো উল্লেখ কৰিছে যে আপোনালোকে টকা সংগ্ৰহ কৰা বাদ দিয়ক যিসকল কৰ্মচাৰী আছে যিসকল আপোনালোকতকৈ নিম্ন খাপৰ যিসকল কৰ্মচাৰী বা যিসকল আৰক্ষী আছে তেওঁলোকক অন্ততঃ ব্যৱহাৰ কৰা বাদ দিয়ক কিন্তু বাৰম্বাৰ এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'বলৈ ধৰিছে ৰূপহীহাটত ধন সংগ্ৰহ কৰোৱাইছিল এগৰাকী আৰক্ষী বিষয়াই নিলম্বিত আৰক্ষী বিষয়াই আমবাগান আৰক্ষী চকীৰ অ'চি হেমন্ত কলিতাক নিলম্বন কৰা হৈছে গৰু গাড়ীৰ পৰা ধন সংগ্ৰহ কৰাইছিল হেমন্ত কলিতাই এগৰাকী গৃহৰক্ষী জোৱানক হিফজুৰ ৰহমানক ব্যৱহাৰ কৰিছিল এখন গাড়ীৰ পৰা কেনেকৈ ধন সংগ্ৰহ কৰিছিল চাওক আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ বাৰম্বাৰ এক সংশোধনৰ কথা কৈ থকা হৈছে তাৰ মাজতো কিন্তু একেধৰণৰ কাণ্ড সংঘটিত হৈয়ে আছে অৰ্থাৎ কোনোধৰণৰ শুধৰণি ইয়াত দেখিবলৈ পোৱা নাই ডিজিপিগৰাকীয়ে চেষ্টা যিমানেই চলাই নাথাকক কিয় যিমানে তেওঁ সম্পূৰ্ণৰূপে যিমানবোৰ এতিয়ালৈকে ঘটনা সংঘটিত হৈছে বিভাগটোত গোটেই কথাবোৰ চালি জাৰি চাই ডিজিপিগৰাকীয়ে যিমানখিনি নিৰ্দেশ দিছে যিমান অনুৰোধ কৰিছে যিমান স্মাৰ্ট আৰক্ষীৰ ভূমিকা সলনি কৰিবলৈ চেষ্টা কৰিছে কিন্তু চব ফুটুকাৰ ফেন এই মুহূৰ্তত ৰূপহীহাটৰ সাংবাদিক মুজামিল হকৰ সৈতে সংযুক্ত হ'ম তেওঁ আমাক অধিক জনাব মুজামিল আমি আপোনাৰ পৰা গোটেই কথাখিনি জানিম হয় পাপৰি ৰূপহীহাটৰ আমবাগান আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া হেমন্ত কলিতাক নিলম্বন কৰা হয় আৰু হেমন্ত কলিতাক নিলম্বনৰ কাৰণ হৈছে যে হেমন্ত কলিতাই এজন আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া হেমন্ত কলিতাই হিফজুৰ ৰহমান নামৰ গৃহৰক্ষী জোৱান এজনৰ হতুৱাই গৰুৰ গাড়ীৰ পৰা ধন সংগ্ৰহ কৰি আছিলে আৰু এই ধন সংগ্ৰহ কৰাৰ দৃশ্য এজন লোকে ইয়াক বন্দী কৰি ৰাখিছিলে কেমেৰাত বন্দী কৰি ৰাখিছিলে আৰু তাৰ পিছতে এইটো ভাইৰেল হৈছিলে ভাইৰেল হোৱাৰ পিছতে লগে লগে নগাঁও জিলাৰ এছ পিয়ে
আরক্ষী ভারপ্রাপ্ত বিষয় হেমন্ত কলিতাক কলিতাক নিলম্বন করে ইয়াত একটা কথা উল্লেখ করব লাগিব যে কেবল মাত্র গরুর গাড়ির পর ধন লওয়া নাছিলে পূর্বতেও আমি একাধিকবার আমার News18 অসমক অসমের জড়িয়ে আমি আমি বাতরি সম্প্রচার করেছিল যে এই আম্বাগান আরক্ষী চকীতে জুরিয়া অঞ্চলের পর জুরিয়া গদাইমারি অঞ্চলের পর যা প্রতিটি মাছের গাড়ির পর এইদরে ধন সংগ্রহ করা ধন সংগ্রহ করা হয় আর প্রতিদিনে লাখ টাকালৈকে ধন সংগ্রহ করা হয় আর অবহেত এই ধন সংগ্রহ করার ঘটনাটি এজনের মোবাইলের এজনের মোবাইল ক্যামেরাত আবদ্ধ হয়ে পড়ে আর আবদ্ধ হওয়ার পিছতে একশন লয় এসপিএ নগাঁও জেলা এসপিএ সম্প্রতি কলিতাক হেমন্ত কলিতাক নিলম্বন করার লগতে হিফজুর রহমান নামের যখন গৃহরক্ষী জওয়ান আছে তেওঁকো নিলম্বন করা হয়েছে পাপড়ি হয় মুজামিল হক ধন্যবাদ জানাইছো এই মুহূর্তত আপনাক আর আমি পুনরবার কৈছো যে ঘটনা সংঘটিত হল এই ঘটনাটার পিছত ইতিমধ্যে বরখাস্ত করা হয়েছে হিফজুরক হেমন্ত কলিতাক নিলম্বন করেছে নগাঁও আরক্ষীর অধীক্ষকে আমি পুনরবার কৈছো যে সংশোধন আনবলে চেষ্টা করে থাকা হয়েছে সেয়া কিন্তু এতালেক হওয়া নাই আনটা ব্রেকিং নিউজ আলগাপুরের বিধায়ক নিজামুদ্দিন চৌধুরী অসুস্থ অসুস্থ নিজামুদ্দিনক হাসপাতালত ভর্তি করা হয়েছে সভাত ভাষণ দিয়ে থাকা অবস্থাতে ঢলি পড়ে নিজামুদ্দিন প্রথম অবস্থাত আলগাপুর হাসপাতালত ভর্তি করাছিল নিজামক পরবর্তী সময় নিজামুদ্দিনক SMCHত ভর্তি করা হয়েছে আর বর্তমানও SMCHত চিকিৎসাধীন হয়ে আছে বিধায়কগী পুনরবার এইখিনিতে উল্লেখ করছো যে আলগাপুরের বিধায়ক নিজামুদ্দিন চৌধুরী যথেষ্ট অসুস্থ চিকিৎসালয়ত ভর্তি করা হয়েছে এখন সভাত ভাষণ দিয়ে থাকা অবস্থাতে ঢলি পড়েছিল প্রথম অবস্থাত আলগাপুর হাসপাতালত ভর্তি করা হয়েছিল যদিও যবস্থা স্বাস্থ্যর অবস্থা সেই স্বাস্থ্যর অবস্থার বাবে SMCHত ভর্তি করা হয়েছে আর বর্তমানও চিকিৎসাধীন অবস্থাত আছে বিধায়কগী রাহুল চক্রবর্তী সহিতে আমি ফোনযোগে সংযুক্ত হম রাহুলে আমাক এই সন্দর্ভত জানাব রাহুল বর্তমান তেখেতর স্বাস্থ্যর অবস্থা কেনকা প্রথমতে সেয়া জানাক রাহুল বর্তমানে শিলচর চিকিৎসা মেডিকেল কলেজের চিকিৎসারত অবস্থা আছে বিধায়ক নিজামুদ্দিন চৌধুরী আর বর্তমানে চিকিৎসক হলে তত্ত্বাবধানে চিকিৎসক হলে তত্ত্বাবধানে তেওঁৰ চিকিৎসা চলি আছে আজি ৰাতিপুৱা 11 বজাত এই ঘটনাটো সংঘটিত হয়েছে প্রথমে নিজামুদ্দিন চৌধুরী আলগাপুর হাসপাতালের যে ম্যানেজমেন্ট কমিটি আছে এই কমিটির এখন সভাত উপস্থিত হয়েছিল আর এই সভা চলি থাকা অবস্থাতে হঠাৎ তেওঁ যে চকীত বহি আছিল চকীর পর ঝরি পড়ে লগেভাগে তেওঁক যে হাসপাতালত যে হাসপাতাল চিকিৎসা ব্যবস্থা আরম্ভ করে চিকিৎসক হলে কিন্তু তেওঁ ব্লাড প্রেশার অত্যাধিক বৃদ্ধি পড়ার বাবে তেওঁক মেডিকেল কলেজত প্রেরণ করার পরামর্শ দিয়ে চিকিৎসক হলে আর খবরই আর এই মুহূর্তে পুনরবার আমি জানাইছো আমার সাংবাদিক রাহুল চক্রবর্তী ইতিমধ্যে স্বাস্থ্যের অবস্থার কথা জানাইছে আর আমি পুনরবার জানাব বিচারিম যে বর্তমান তেও চিকিৎসাধীন অবস্থাত আছে SMCHত আছে কোকরাঝারত কেন্দ্রীয় প্রতিরক্ষা মন্ত্রী রাজনাথ সিং দুরান কাপর উদ্বোধনী অনুষ্ঠানত অংশগ্রহণ কেন্দ্রীয় প্রতিরক্ষা মন্ত্রীগীর কেন্দ্রীয় মন্ত্রী রাজনাথ সিংক আদরণি জানালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় ইপিনে কোকরাঝারত দুরান কাপর উদ্বোধনী অনুষ্ঠানত অনুষ্ঠিত হয় বর্ণিল সাংস্কৃতিক কার্যসূচী কোকরাঝারত অনুষ্ঠিত সাংস্কৃতিক কার্যসূচীক একতার প্রতীকাখ্যা দিয়ে কেন্দ্রীয় প্রতিরক্ষা মন্ত্রীগীতে রাজনাথ সিংর মন্তব্য দুরান কাপ ফুটবল গৌরবর ক্ষণ ইপিনে কোকরাঝারের অপর্ণা নার্জারীক প্রশংসা করে বড়োলেন্ডর পর আর ফুটবল তারকার জন্ম হব বলে আশাবাদী কেন্দ্রীয় প্রতিরক্ষা মন্ত্রীগীর Ladies and gentlemen, it once again left. Okay.
आधे खिलाड़ियों से बड़े और छोटे दोनों कद के दोनों खिलाड़ियों से मिलकर मुझे बेहद खुशी हुई और टूरंट कप जो फुटबॉल टूर्नामेंट होता है उसको लेकर हमारे पूरे भारत में एक अवेयरनेस क्रेज है और मैं वही क्रेज यहाँ पर कोकराझार में देखने को मुझे मिल रहा है और यहाँ कार्यक्रम को आयोजित करने में यहाँ की स्टेट गवर्नमेंट यहाँ के चीफ मिनिस्टर श्री हेमंता विश्व शर्मा यहाँ की जो मोडोलेट काउंसिल है श्री प्रमोद जी और हमारी आर्मी ने जिस तरीके से इन सब सारी चीजों को कोऑर्डिनेट करके यह काम किया है उसके लिए सभी बधाई के पात्र हैं और जो भी खिलाड़ी इसमें पार्टिसिपेट कर रहे हैं उन सबको मैं अपनी तरफ से हार्दिक शुभकामनाएं देता हूँ। আর মাজুলীর এক নং মিছামৰাত অব্যাহত আছে ব্ৰহ্মপুত্ৰৰ ভয়াবহ খহনীয়া। ব্ৰহ্মপুত্ৰত যা গৈছে খহনীয়া ৰোধৰ বাবে দিয়া জিঅ' বেগ। ব্ৰহ্মপুত্ৰৰ খহনীয়া দেখি আতংকিত নৈপৰীয়া ৰাইজ আপোন ঘৰখন নিজ হাতে ভাঙি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে অঞ্চলবাসীয়ে। কিন্তু ইমানৰ পিছতো নীৰৱ নিৰ্বিকাৰ চৰকাৰ প্ৰশাসন লগতে সুৰক্ষাৰ দায়িত্ব থকা ব্ৰহ্মপুত্ৰ বৰ্ডে কোনো খবৰ নোলোৱাৰো অভিযোগ ৰাইজৰ। দেখুৱাইছো আমি দৃশ্যসমূহ আৰু আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি একটকে এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াব। এতিয়া ৰোৱা ৰুব লাগিছিলে, এতিয়া গোড়া খুৱাই ৰোৱা, এতিয়া ৰুব নোৱাৰিলোঁ আৰু। ইয়াৰ পৰা যাব লাগিব আৰু। কোনোবাই খবৰ লৈছেনে, কোনোবাই আহিছেনে? নাই আহা, কোনো অহা নাই, কোনো খবৰ নাই। হয়, এতিয়া খোৱা বোৱাও নাইকিয়া হৈছে। ব্ৰহ্মপুত্ৰৰ ব্যাপক গৰাখহনীয়া কবলৈ পৰিছে মাজুলীৰ নামনি অঞ্চল আৰু কৰ্তিপাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত এক নং মিছামৰাত। ইয়াৰ প্ৰতিচ্ছবি প্ৰতিফলিত হৈছে, কিয়নো ইয়াত যি সুৰক্ষাৰ কাম কৰা হৈছিল, যি জিঅ' বেগৰ আঁচনি আছিল, ইতিমধ্যে সেই আঁচনি ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াই উটুৱাই নিছে আৰু তাৰ ফলতে এই অঞ্চলৰ যিসমূহ ওচৰ পাজৰ বাসগৃহ সেইসমূহ ভাঙি ইতিমধ্যে নিৰাপদ স্থানলৈ যাবলৈ ওলাইছে গাঁওবাসী। আৰু বৰ্তমান সময়ত মই দেখুৱাইছোঁ পৰিৱেশ, কেইবাটাও বাসগৃহ আচলতে ভাঙি ইয়াৰ পৰা স্থানান্তৰিত কৰিবলৈ তেওঁলোকে প্ৰস্তুতি চলাইছে। এই অঞ্চলৰ আচলতে ৰাইজে উজাগৰি নিশা পাৰ কৰিব লাগিছে, পাৰ কৰিবলগীয়া হৈছে খহনীয়াত পৰি। কি ক'ব, আচলতে চৰকাৰ প্ৰশাসনে যেনেদৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যেনেদৰে ব্ৰহ্মপুত্ৰ বৰ্ডে ইয়াত সুৰক্ষাৰ আঁচনি হাতত ল'ব লাগিছিল তেনেদৰে লোৱা নাই। বৰ্তমান সময়লৈকে কোনোবা ইয়াত আহিছে নাই চাব। পোনপ্ৰথমে নিউজ 18ক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ প্ৰত্যেকটো অসুবিধাত আপোনালোকৰ চেনেলৰ জৰিয়তে অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয়কো বহুতবাৰ আমি নিউজৰ জৰিয়তে আমি ৰিকুৱেষ্ট কৰা হৈ গ'ল। তথাপিও আজি তাৰিখলৈকে এইখিনি অঞ্চলত যিমানখিনি কহনীয়া হৈ আছে এইখিনি প্ৰতিৰোধ কৰি হোৱা নাই। সেইকাৰণে আমি ভাবোঁ এইবাৰ সকলো গাঁৱৰ ৰাইজে এনেকুৱা ধৰণৰ ভাবিবলগীয়া হৈছে, আমাক কিয় চৰকাৰখনে গুৰুত্ব দিয়া নাই। আমাৰ এই অঞ্চলখন অতদিনৰ পৰা গৰা কহনীয়া চলি থকাৰ আমি ইনফৰ্মেশ্যন দিয়াৰ পাছতো কোনো জিলা প্ৰশাসনৰে হওক বা ব্ৰহ্মপুত্ৰ বৰ্ডৰ বিভাগীয় কৰ্তৃপক্ষই হওক ইয়াত কোনো ধৰণৰ কাম কাজ কৰি হোৱা নাই। কিয়নো আমি এই অঞ্চলত বসবাস কৰি আমি ইমানখিনি তেওঁলোকক কৈ আছোঁ, আমাৰ এই অঞ্চলৰ দুখৰ কথা আমি জনোৱাৰ পাছতো তেওঁলোকে আজি তাৰিখলৈকে কোনো ধৰণৰ কাম কৰা হোৱা নাই, কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। বৰ্তমান সময়ত আচলতে কোনোবা আহিছে নাই ইয়াত উপস্থিত হৈছে নে এই যি খহনীয়াত উটুৱাই লৈ গ'ল যি আঁচনিৰ কাম কৰা হৈছিলে জিঅ' বেগৰ, কোনোবাই চাইছে নে ডিপাৰ্টমেণ্টৰ পৰা? ডিপাৰ্টমেণ্টৰ পৰা চোৱা নাই, চোৱা চিতা কোনো এজন ব্যক্তি অহা নাই আৰু আমাৰ ইয়াৰ প্ৰতিনিধিসকলেও আজি তাৰিখলৈকে চাবলৈ অহা নাই। আজি গধূলাৰ পৰা ঘৰ ভঙা কথাবোৰ চবেই চিন্তা কৰিছে, কাৰণ এইখিনি অঞ্চলত থাকিবলৈ এতিয়া জেগাও নাই আৰু প্লাছ ইয়াত আমাৰ গৰাখহনীয়া হোৱাৰ ফলত মানুহবোৰে ৰাতিত শুব পৰা নাই। সেইটোৰ কাৰণে এইখিনি যিমানখিনি নৈ কাষত আছে এই ঘৰখিনি চব ভঙা হ'ব। শিক্ষা বিভাগৰ কঠোৰ নিৰ্দেশনা, প্ৰতিখন বিদ্যালয়ৰ প্ৰধানলৈ নিৰ্দেশনা, বি এ ডিগ্ৰী থকা শিক্ষকৰ তালিকা দাখিলৰ নিৰ্দেশ, দেওবাৰৰ ভিতৰত দাখিল কৰিব লাগিব তালিকা, দাখিল কৰিব লাগিব বি এডৰ মূল প্ৰমাণ পত্ৰসহ নম্বৰ তালিকা, ভুৱা ডিগ্ৰীৰে চাকৰি কৰাসকলক চিনাক্ত কৰাৰ বাবে এই নিৰ্দেশনা জাৰি কৰা হৈছে। পুনৰ কৈছো, শিক্ষা বিভাগৰ কঠোৰ নিৰ্দেশনা, প্ৰতিখন বিদ্যালয় প্ৰধানলৈ এই নিৰ্দেশনা, বি এ ডিগ্ৰী থকা শিক্ষকৰ তালিকা দাখিলৰ নিৰ্দেশ, দেওবাৰৰ ভিতৰত দাখিল কৰিব লাগিব তালিকা, দাখিল কৰিব লাগিব বি এডৰ মূল প্ৰমাণ পত্ৰসহ নম্বৰ তালিকা, ভুৱা ডিগ্ৰীৰে চাকৰি কৰাসকলক চিনাক্ত কৰাৰ বাবে এই নিৰ্দেশনা। অভিযোগ পাইছো সেইখিনি আমি তদন্ত কৰিছো
গতিকে অসমৰ বাহিৰৰ বহুত প্ৰতিষ্ঠানৰ পৰা যিসকলে বি এড ডিগ্ৰী পাইছে বি এড কোৰ্চ এটা চলাবৰ কাৰণে অনুমতিটো এন চি টি এ দিয়ে নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন গতিকে এন চি টি দিয়াৰ সেই ৰিকগনিশ্যনটো আছেনে নাই সেই বৈধতা আছেনে নাই সেইখিনি আমি পৰীক্ষা কৰিছোঁ পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক গ্ৰেপ্তাৰ কৰা হৈছে লাহোৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ইমৰান খানক উচ্চ আদালতত এই ৰায়ৰ প্ৰত্যাহ্বান জনাব ইমৰান খানে তিনি বছৰৰ বাবে কাৰাদণ্ডৰ ৰায় আদালতৰ পাঁচ বছৰৰ বাবে সাংসদ পদ খাৰিজ কৰা হৈছে ইমৰান খানক এক লাখ পাকিস্তানী মুদ্ৰা জৰিমনা দিয়া হৈছে বিহা হৈছে কোষাগাৰ কেলেংকাৰী গোচৰত দোষী সাব্যস্ত ইমৰান খান গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰিছিল ইছলামাবাদ আৰক্ষীয়ে পুনৰ এবাৰ কৈছো পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক গ্ৰেপ্তাৰ লাহোৰৰ পৰা গ্ৰেপ্তাৰ ইমৰান খানক উচ্চ আদালতত এই ৰায়ৰ প্ৰত্যাহ্বান জনাব ইমৰান খানে তিনি বছৰৰ বাবে কাৰাদণ্ডৰ ৰায় আদালতৰ পাঁচ বছৰৰ বাবে সাংসদ পদ খাৰিজ ইমৰান খানক এক লাখ পাকিস্তানী মুদ্ৰা জৰিমনা কোষাগাৰ কেলেংকাৰী গোচৰত দোষী সাব্যস্ত ইমৰান খান গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰিছিল ইছলামাবাদ আৰক্ষীয়ে পাঁচ আগষ্ট জম্মু কাশ্মীৰৰ পৰা সংবিধানৰ 370 অনুচ্ছেদ প্ৰত্যাহাৰৰ আজি চতুৰ্থ বৰ্ষপূৰ্তি তেতিয়াৰ জম্মু কাশ্মীৰৰ পৰা বিশেষ ৰাজ্যৰ মৰ্যাদা আঁতৰোৱাৰ পিছত সেই সময়ত অচলাৱস্থাৰ সৃষ্টি হৈছিল বহুদিনৰ বাবে ইণ্টাৰনেট প্ৰত্যাহাৰৰ দৰে সিদ্ধান্ত গ্ৰহণ কৰিবলগীয়া হৈছিল কিন্তু পৰৱৰ্তী সময়ত ৰাজ্যখনলৈ বহুখিনি ইতিবাচক পৰিৱৰ্তন কঢ়িয়াই আনিলে তথ্য অনুসৰি ৰাজ্যখনত 2018 চনৰ পিছৰে পৰা সন্ত্ৰাসবাদৰ ঘটনা চকুত লগাকৈ হ্ৰাস পাইছে 2018 চনত সন্ত্ৰাসবাদৰ 470টা ঘটনা সংঘটিত হোৱাৰ বিপৰীতে 2021 চনত এনে ঘটনা 26টালৈ হ্ৰাস পালে আনহাতে পূৰ্বে সঘনাই শিল দলিওৱাৰ ঘটনা সংঘটিত হোৱা জম্মু কাশ্মীৰত 2023 চনত এটাও আনকি শিল দলিওৱা ঘটনা সংঘটিত নাই হোৱা 2018 চনত 1767টা শিল দলিওৱাৰ ঘটনা সংঘটিত হৈছে 2018 চনত ৰাজ্যখনত 52 দিন বন্ধ হৰ্তাল হোৱাৰ বিপৰীতে 2023 চনত এদিনো বন্ধ বা হৰ্তাল নাই হোৱা 370 অনুচ্ছেদ প্ৰত্যাহাৰৰ পাছত ৰাজ্যখনত সন্ত্ৰাসবাদী সংগঠনত যোগ দিয়াৰ সংখ্যাও বহু পৰিমাণে হ্ৰাস পাইছে 2018 চনত 199 যুৱকে সন্ত্ৰাসবাদী সংগঠনত যোগ দিয়াৰ বিপৰীতে 2023 চনত এই সংখ্যা 12লৈ হ্ৰাস পাইছে একেদৰে সীমান্তৰে অনুপ্ৰৱেশৰ সংখ্যাও হ্ৰাস পাইছে 2019 চনত সীমান্তৰে 141 অনুপ্ৰৱেশ ঘটাৰ বিপৰীতে 2023 চনত এজন লোকৰো অনুপ্ৰৱেশ নাই ঘটা ৰাজ্যখনত কেন্দ্ৰীয় চৰকাৰৰ বাল্য বিবাহ আইন শিক্ষাৰ অধিকাৰ ভূমি আইন আদি বলবৎ হৈছে জম্মু কাশ্মীৰৰ খণ্ড উন্নয়ন পৰিষদৰ নিৰ্বাচনত প্ৰথমবাৰৰ বাবে 98.3% ভোটদান সম্পন্ন হৈছে জম্মু কাশ্মীৰত একেলগে আই আই এম আই আই টি আৰু এইমছৰ দৰে প্ৰতিষ্ঠান গঢ় লৈ উঠিছে শ্ৰীনগৰত G20ৰ দৰে আন্তৰ্জাতিক সন্মিলন অনুষ্ঠিত হৈছে 370 অনুচ্ছেদ প্ৰত্যাহাৰৰ পিছত কাশ্মীৰৰ শ্ৰদ্ধা মন্দিৰত 75 বছৰৰ পিছত প্ৰথমবাৰৰ বাবে দীপাৱলী উদযাপিত হৈছে শ্ৰীনগৰৰ ৰাজপথত 34 বছৰৰ পিছত মহৰমৰ শোভাযাত্ৰা উলিওৱা হয় 30 বছৰতকৈ অধিক কালৰ পিছত জম্মু কাশ্মীৰৰ চিনেমা হল পুনৰ মুকলি হয় প্ৰায় 32 বছৰৰ পিছত কাশ্মীৰী পণ্ডিতসকলে গৃহভূমিত নৱৰে উৎসৱ উদযাপন কৰিছে 2022 চনত অভিলেখ সংখ্যক 1 কোটি 80 লাখ পৰ্যটকে জম্মু কাশ্মীৰত ভ্ৰমণ কৰিছে 2021 চনত শ্ৰীনগৰৰ পৰা শ্বাৰজাহলৈ আন্তঃৰাষ্ট্ৰীয় বিমান চলাচল আৰম্ভ হৈছে 2020 আৰু 2021 চনত কাশ্মীৰৰ গুলমাৰ্গত অনুষ্ঠিত হোৱা শীতকালীন খেলো ইণ্ডিয়া সফলতাৰে অনুষ্ঠিত হৈছে দেশৰ 29খন ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলৰ 1500ৰো অধিক খেলুৱৈয়ে খেলো ইণ্ডিয়াত অংশগ্ৰহণ কৰিছে জম্মু কাশ্মীৰৰ বিভিন্ন পঞ্চায়তত ক্ৰীড়াৰ সা সুবিধাৰে 50 লাখ যুৱক যুৱতীক ক্ৰীড়াৰ সৈতে জড়িত কৰাৰ উদ্যোগ লোৱা হৈছে 7খন নতুন চিকিৎসা মহাবিদ্যালয় 2খন কৰ্কট ৰোগ চিকিৎসা প্ৰতিষ্ঠান 15খন নাৰ্ছিং কলেজ কাৰ্যক্ষম হৈছে আৰু খবৰ আছে সময় এটি বিৰতি সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ